প্রসঙ্গ রোহিঙ্গিয়া সমস্যা। অবশেষত রোহিঙ্গিয়া সমস্যা প্রসঙ্গত মুখ খুলিলে আং সান সু চিয়ে। আন্তঃরাষ্ট্রীয় মহলের ক্রমবর্ধমান চাপর পিছত সু চিয়ে মুখ খুলিলেও কিন্তু মিয়ানমারের সেনার বিরুদ্ধে এটা শব্দও উচ্চারণ নকরিলে। এটা টিভি অনুষ্ঠানত অংশ লই সু চিৰ মন্তব্য। রোহিঙ্গিয়া সন্দর্ভত পর্যালোচনার বাবে আমি প্রস্তুত, যোগ্য বিচারিকক পুনৰ সংস্থাপনৰ বাবে চৰকাৰ প্ৰস্তুত, ম্যানমাৰত ৰোহিঙ্গিয়াৰ ওপৰত চলা আক্ৰমণে মানৱাধিকাৰ উলংঘা কৰা বুলি বিভিন্ন পক্ষই অনা অভিযোগ সন্দৰ্ভত মন্তব্য আগবঢ়াই সু চিয়ে কলে, ঘটনাৰ বাবে দায়ীসকলক শাস্তি দিব আইনে। ৰোহিঙ্গিয়া মুছলমানসকলে কি পৰিস্থিতিৰ বাবে ম্যানমাৰ এৰিছে এই সন্দৰ্ভত তেওঁলোকৰ সৈতে বাৰ্তালাপ কৰিবলৈও সাজু বুলি মন্তব্য কৰিলে চুবুৰীয়া ৰাষ্ট্ৰখনৰ শাসক দলৰ মুৰব্বীগৰাকীয়ে। উল্লেখ্য যে যোৱা 25 আগষ্টৰ পৰা ম্যানমাৰৰ ৰাখাইন প্ৰদেশত ৰোহিঙ্গিয়াৰ ওপৰত চলা অত্যাচাৰৰ পৰিণতিত এই পৰ্যন্ত শতাধিক শৰণাৰ্থীৰ মৃত্যু ঘটিছে। বিতাড়িত হৈছে প্ৰায় 4,10,000 ৰোহিঙ্গিয়া। ৰোহিঙ্গিয়াৰ ওপৰত ম্যানমাৰত চলা এনে আক্ৰমণক লৈ অস্বস্তিত পৰাৰ আশংকাতে ৰাষ্ট্ৰসংঘৰ সাধাৰণ পৰিষদৰ বৰ্তমান অধিৱেশনত যোগ দিয়াৰ পৰা বিৰত আছে সু চি। নিউজ ডেস্ক, DY 365।